নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, সেইদিনা মই জুবিনৰ ভিডিঅ'টো দেখুৱালোঁ, আজিৰ এই বিয়াৰ ভিডিঅ'টো চাওক। মোক কেনেকুৱা লাগিছে আজি জনাব, আপোনালোকে কমেণ্ট কৰিব। আৰু এইফালে আয়তীসকল পানী তুলি আহি গ'ল, এতিয়া চোতালত বহিছে সকলো। আৰু এয়া দৰাৰ লগতে দৰাৰ পৰিয়ালবৰ্গই সেৱা কৰি আছে। যিহেতুকে বিয়াত ইমান হাল্লা হৈ আছে, সেইকাৰণে মই মিউট কৰি কিনে ভইচ অভাৰ কৰিছোঁ। আপোনালোকে তাৰ বিয়াত এনেকৈ ভিডিঅ' কৰিলে ভইচবিলাক নুশুনিব। আৰু তাত যিহেতুকে বহুত হাল্লা হৈ আছে, এইফালে বেংক পাৰ্টিও বাজি আছে। আৰু এইফালে খুৰা মানে দৰাৰ দেউতাকে পিণ্ড অটাবলৈ গৈ আছে। এইটো কি নিয়ম কি কয় বাৰু মই ইমান ভালকৈ নাজানো বাৰু। পিণ্ড অটাবলৈ গৈছে বুলি কৈছে। পিণ্ড অটাবলৈ এইবাৰ দাদাজন তাল মাৰি আছে, আৰু এইফালে ভাইটি ছটা ধৰি আছে। মই ভাইটি আৰু দাদাজন একেলগে গৈছোঁ পুখুৰীটোতে পিণ্ডখিনি অটাই দিব। আৰু এয়া এতিয়া গধূলিৰ পৰিৱেশ। খুৰীহঁতে কিবা কৈ আছে ভিডিঅ'ত চাই, ভিডিঅ' বনাবৰ কাৰণে কিবা কৈ আছিল বাৰু মিউট কৰি দিছোঁ, এইখিনি শুনা নাপাব আপোনালোকে। তেওঁ মিউট কৰি কিনে ভিডিঅ' বনাইছোঁ। ভাল নালাগে ইমান হাল্লাত ভিডিঅ' বনাই, কথাও ক'ব নোৱাৰি। গতিকে আৰু বিয়াত মানুহবিলাকো আছে না, অলপ লাজো লাগে, গতিকে সেইকাৰণে মিউট কৰি কিনে এতিয়াই ভইচ অভাৰ কৰিছোঁ। আৰু এইফালে বাহিৰত ডি জে বজাই কিনে সকলোৱে নাচি আছে। ডি জে শব্দটো বাৰু মই ইয়াতে দিয়া নাই, ইয়াতে মিউজিকটো দিলে কপিৰাইট লাগি যাব পাৰে, তো সেইকাৰণে মিউট কৰি দিছোঁ। মিউট কৰি দিয়ে এনেই ভিডিঅ'টো বনাই দিছোঁ। জাষ্ট চাওক সকলোৱে নাচি আছে। বিয়া বুলি ক'লে এইটো নাচৰ কথাটো ক'বই নালাগে, এনেই বিয়া আহিলে সকলোৰে মনটো উগুল থুগুল লাগি থাকে, তো সেইকাৰণে সকলোৱে নাচিলে এপাক। তো এইফালে এতিয়া দৰা ধুৱাব যাব ওলাইছে, খুৰীহঁতে কিবা কিবি কৰি আছে নিয়ম। তো এইখিনি অলপমান ধৰি ৰাখিলোঁ মোৰ কেমেৰাত। তো এইফালে চাওক সকলোৱে আনন্দ কৰি আছে আৰু কিবা কিবি জোকাই আছে দৰাক। তো সেয়া হাঁহি ধেমালি কৰি আছে সকলোৱে। দৰাৰ বৰমাক বৰমাকে মাহ হালধি পিচি আছে, দৰা গা ধুৱাব এতিয়া। আৰু বৰমা আৰু এইফালে চাওক গাইছ, দৰাৰ বৰমাকক সেয়া বটলৰ মালা পিন্ধাই দিছে। এইবিলাক আচলতে আনন্দ হয়, ফূৰ্তি হয় বিয়া বুলি। তো সেইকাৰণে কোনে এইবিলাকত বেয়া নাপায় বাৰু, সকলোৱে ৰং ধেমালি এইবিলাক কৰে। তো গাঁৱলীয়া পৰিৱেশটোত এই বিয়া হৈছে ভাল লাগে, এইবিলাক পৰিৱেশ থাকে গাঁৱৰ পৰিৱেশ। আৰু এইফালে এতিয়া দৰা ধুৱাব গ'ল, দৰা ধোৱাৰ স্মৃতি কিছুমান ৰাখি থৈ দিওঁ মোৰ কেমেৰাত। আৰু ইয়াৰ দৰাৰ মাক খুৰী মাকহঁতে সকলোৱে দৰা গাত পানী দি আছে, আমাৰ মাহঁতেও দি আছে। তো চাওক সকলোৱে মিলি দৰাক ধুৱাই আছে, মাকহঁতে আনন্দ কৰি আছে, আৰু কিবা কিবি কৈও আছে। এইখিনি মই মিউট কৰি দিছোঁ। আৰু এইফালে এতিয়া দৰা সজাই আছে, এতিয়া দৰা যাব। আৰু দৰা যাব টাইম হ'লে প্ৰায়, গা চা ধুৱাই আহিলে যেতিয়া, এতিয়া দৰাটো সজাই দিব। সজোৱাৰ পিছত সকলোকে সেৱা অৰ্পণ কৰিব আৰু সেৱা সেৱা কৰি ইয়াৰ পৰা ওলাই যাব কইনা ঘৰলৈ। আৰু এইফালে ময়ো ৰেডি হৈ গ'লোঁ দৰাৰ লগত যাবলৈ। এয়া মোৰ বন্ধু বৰ্ণিল, চিনি পাই আছে গা আপোনালোকে, মোৰ ভিডিঅ'ত দেখি থাকে তাক। তো আমি সিও আহিছিলোঁ বিয়াত। তো এয়া মই ৰেডি হৈ গ'লোঁ, আৰু মোক কেনেকুৱা লাগিছে এইটো কিতাপত জনাব। আৰু এতিয়া দৰা যাবলৈ ওলাই, যিহেতুকে সকলোকে সেৱা কৰি আছে ডাঙৰখিনিক, আৰু ভাগিনীহঁতক সেৱা কৰি আছে। এয়া আমাৰ বৰদেউতা, বৰদেউতাকেও সেৱা কৰিলে। এয়া দৰা বৰদেউতাক, এয়া বৰদেউতাকহঁতক সেৱা কৰিলে। এয়া সেৱা কৰি এতিয়া যাব ওলাইছে দৰা। দৰা মামাকে দৰা ৰাস্তালৈকে উলিয়াই আনিছে দাঙি কিনে। আৰু এতিয়া দৰা যাবলৈ ওলালে, আৰু আমি সকলোৱে ৰেডি হৈ গ'লোঁ। আমাৰ বাহঁতো ওলালে, এয়া আমাৰ বা ওলালে, চব ৰেডি হৈ গ'ল সকলো। এতিয়া যাব আমি কইনাঘৰত আহি পালোঁ। কইনাঘৰত কিছুমান বাইকত আহিছে আৰু কিছুমানে বাছত আহিছে, মই আমি বাইকতে আহিলোঁ, বেছি দূৰ নহয় যি।
এই কইনা ঘৰ পালো এখনে ঘৰৰ ভিতৰ ফালে গৈ আছো আৰু আপোনালোকক কুটি বিয়াখন দেখুৱাই দিম কেনেকুৱা কথাটো মন্তব্য কৰি আপোনালোকে জনাব আৰু যদি ভিডিওটো ভাল পাৰে তেতিয়া লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকৰ ভিডিওৰ পৰা লাইক আৰু কমেন্ট পালে আৰু নতুন ভিডিও বনাবলৈ উৎসাহ পাওঁ আৰু এছাক এতিয়া দৰা চোতাল কহিলে আৰু হিয়া হোম পৰা ষ্টাৰ্ট কৰিলে হোম জ্বলাইছে এইফালে এতিয়া কইনা ওলাব কইনা ওলাব আৰু এছাক এতিয়া কইনা আহিব আপোনালোকে দেখিছে কইনা ওলালে বাহিৰত কইনা ওলাই আনিছে এইজনী কইনা চাওক কইনা ওলাই আহিলে এতিয়া বিয়া ষ্টাৰ্ট হ'ব আৰু আৰু বিয়াখিনি সকলো দেখুৱাই দিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব ধৈৰ্য সহকাৰে আৰু এইফালে এতিয়া বিয়া হৈ আছে চাওক এইফালে কেমেৰামেনবিলাকে ফটো তুলি আছে চাওক কেমেৰামেনবিলাক ফটো তোলাত ব্যস্ত তাৰে এইফালে ব্ৰাহ্মণে পূজা কৰি আছে বিয়াৰ নীতি নিয়ম কি বাৰু সিমানখিনি মই নাজানো নীতি নিয়মখিনি আপোনালোকক দেখুৱাই দিছোঁ আপোনালোকে চাই আকৌ কেনেকৈ ভিডিঅ'টো আৰু এই ভিডিঅ'ৰ যোগেদিয়ে মই সিহঁতক মোৰ ফালৰ প্ৰিয়জনলৈ অভিনন্দন জ্ঞাপন কৰিলোঁ সিহঁতৰ বৈবাহিক জীৱন সুখ আৰু সমৃদ্ধিৰে ভৰি পৰক সুখী হওক দুয়োটা গতিকে সেয়া কামনা কৰিছোঁ ভগৱানৰ ওচৰত আৰু এইফালে দৰা আৰু কইনাৰ লেগুৰ গাঁঠি বান্ধি দিলে দৰা আৰু কইনা যাতে বৈবাহিক জীৱন মজবুত হয় তো সেইকাৰণে বান্ধিছেগৈ লেঙু গাঁঠি আপোনালোকে জনাবচোন ইয়াৰ অৰ্থটো কি মই ইমান ভালকৈ নাজানো তথাপিতো কৈ দিছোঁ মোৰ ভুল হ'ব পাৰে তো এইফালে এইফালে আৰু মই এয়া ভাত তাত খাই আহিলোঁ খাই ইয়াতে বহি আছোঁ আৰু এতিয়া ওচৰ গাঁঠি ষ্টাৰ্ট হ'ল এয়া দৰাৰ ফালৰ কইনাৰ ফালৰ মানে ওচৰ গাঁঠি আছে এয়া আৰু এইফালে প্ৰায় বিয়া সম্পূৰ্ণ হ'বই আৰু বেছি টাইম নাই এতিয়া প্ৰায় সময় 2 বাজি গ'লে তে আৰু এইফালে কইনাৰ ভায়েকে আখৈ তুলি আছে আখৈ তোলা পৰ্যায়ত হৈছে এতিয়া আখৈ তুলি আছে দৰা কইনাৰ ভায়েকে চাওক আৰু সকলোতকৈ গুৰুত্বপূৰ্ণ আৰু সকলোতকৈ ভাল লগা সময়খিনি এইখিনি যেতিয়া দৰা কইনাই বৰমালা পিন্ধাই চাওক কইনাই পিন্ধালে মালা তাতে এইফালে এতিয়া দৰাই পিন্ধাব কইনাই পিন্ধাই কিনে সেৱা কৰিলে চাওক আৰু এইফালে এতিয়া দৰাই পিন্ধালে দুয়োটাৰে বিয়া সম্পন্ন হৈ গ'ল তো এতিয়া প্ৰায় সময় 3 বাজি ক'লে তো এতিয়া মই ভিডিঅ'টো ইমানতে সামৰিম আৰু ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।